মই আইচিৰ মোবাইলত এটা আগজৰৰ নকল ফোন কাটি থকা ভিডিঅ' দিছিলোঁ। গ্ৰেপ্তাৰ হ'ল লক্ষীমপুৰৰ ৰহস্যময় নাৰী হাছিনা বেগম। গুৱাহাটীত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ হাছিনাক গণেশগুৰিৰ এখন হোটেলৰ পৰা হাছিনাক গ্ৰেপ্তাৰ কৰে বঙালমৰাৰক্ষীয়ে। এছ আই জোনমণি কাণ্ডৰ সময়ত চৰ্চালৈ আহিছিল লক্ষীমপুৰৰ হাছিনা বেগমৰ নাম। জোনমণি আভাৰ মৃত্যুৰ সময়ত হাছিনা বেগমৰ ভাষ্যই ব্যাপক চৰ্চা লাভ কৰিছিল সমগ্ৰ ৰাজ্যত। বঙালমৰাত নকল সোণ আৰু জালনোটৰ ব্যৱসায়ৰ বিৰুদ্ধে উত্থাপন কৰিছিল বিস্ফোৰক অভিযোগ। আৰক্ষী সঞ্চালক প্ৰধানক লিখিত আকাৰে দাখিল কৰিছিল নকল সোণ আৰু জালনোট ব্যৱসায়ী চক্ৰৰ তালিকা। এই নকল সোণ বেপাৰীৰ মানে এইটো লাখ লাখ কোটি কোটি টকাৰ বেপাৰ সিহঁতে চলাই থাকে। এইটো এক লাখ টকাৰ কাম হ'লে 30,000 টকাকৈ আৰক্ষীক কমিছন দি সিহঁতে চলাই থাকে। আগৰ পৰাই এই গেংটোৰ এজনৰ লগত যেতিয়া বিয়া হৈছিলে মোৰ, তেতিয়া গোটেই কাহিনীটো মই জানো। কিন্তু সেইগৰাকী হাছিনা বেগমে এতিয়া পৰিল আৰক্ষীৰ জালত। বঙালমৰাৰ নকল সোণ আৰু জালনোটৰ ব্যৱসায়ীক ৰক্ষণাবেক্ষণ দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে হাছিনা বেগমৰ বিৰুদ্ধে। আৰক্ষীৰ নামত ধন সংগ্ৰহ কৰাৰ তথ্য লাভ কৰিছিল বঙালমৰা আৰক্ষীয়ে। শুকুৰবাৰে নিশা হাছিনা বেগমক গণেশগুৰি এখন হোটেলৰ আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে বঙালমৰা আৰক্ষীয়ে। বিগত কেইবাদিন ধৰি গুৱাহাটীত বঙালমৰা আৰক্ষীয়ে হাছিনা বেগমক বিচাৰি অভিযান চলাই আছিল। বঙালমৰাৰ নকল সোণৰ ব্যৱসায়ী আৰু জালনোট সৰবৰাহকাৰী চক্ৰক ৰক্ষণাবেক্ষণ দিয়াৰ নামত আৰক্ষীৰ নামত ধন লৈ আহিছিল হাছিনা বেগমে। হোটেলৰ পৰা হাছিনা বেগমৰ হৈ ধন সংগ্ৰহ কৰা এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে বঙালমৰা আৰক্ষীয়ে। উল্লেখ্য যে নকল সোণ আৰু জালনোট ব্যৱসায়ীৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনি আৰক্ষী আৰু জনতাৰ চকুত তুলি দি ৰহস্যময় নাৰী হাছিনা বেগমে গোপনে চলাই গৈছিল ধন দাবী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মই আইচিৰ মোবাইলত এটা আগজৰৰ নকল ফোন কাটি থকা ভিডিঅ' দিছিলোঁ। গ্ৰেপ্তাৰ হ'ল লক্ষীমপুৰৰ ৰহস্যময় নাৰী হাছিনা বেগম। গুৱাহাটীত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ হাছিনাক গণেশগুৰিৰ এখন হোটেলৰ পৰা হাছিনাক গ্ৰেপ্তাৰ কৰে বঙালমৰা আৰক্ষীয়ে। এছ আই জোনমণি কাণ্ডৰ সময়ত চৰ্চালৈ আহিছিল লক্ষীমপুৰৰ হাছিনা বেগমৰ নাম। জোনমণি আভাৰ মৃত্যুৰ সময়ত হাছিনা বেগমৰ ভাষ্যই ব্যাপক চৰ্চা লাভ কৰিছিল সমগ্ৰ ৰাজ্যত। বঙালমৰাত নকল সোণ আৰু জালনোটৰ ব্যৱসায়ৰ বিৰুদ্ধে উত্থাপন কৰিছিল বিস্ফোৰক অভিযোগ। আৰক্ষী সঞ্চালক প্ৰধানক লিখিত আকাৰে দাখিল কৰিছিল নকল সোণ আৰু জালনোট ব্যৱসায়ী চক্ৰৰ তালিকা। এই নকল সোণ বেপাৰীৰ মানে এইটো লাখ লাখ কোটি কোটি টকাৰ বেপাৰ সিহঁতে চলাই থাকে। এইটো এক লাখ টকাৰ কাম হ'লে 30,000 টকাকৈ আৰক্ষীক কমিছন দি সিহঁতে চলাই থাকে। আগৰ পৰাই এই গেংটোৰ এজনৰ লগত যেতিয়া বিয়া হৈছিলে মোৰ, তেতিয়া গোটেই কাহিনীটো মই জানো। কিন্তু সেইগৰাকী হাছিনা বেগমে এতিয়া পৰিল আৰক্ষীৰ জালত। বঙালমৰাৰ নকল সোণ আৰু জালনোটৰ ব্যৱসায়ীক ৰক্ষণাবেক্ষণ দিয়াৰ নামত ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে হাছিনা বেগমৰ বিৰুদ্ধে। আৰক্ষীৰ নামত ধন সংগ্ৰহ কৰাৰ তথ্য লাভ কৰিছিল বঙালমৰা আৰক্ষীয়ে। শুকুৰবাৰে নিশা হাছিনা বেগমক গণেশগুৰিৰ এখন হোটেলৰ আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে বঙালমৰা আৰক্ষীয়ে। বিগত কেইবাদিন ধৰি গুৱাহাটীত বঙালমৰা আৰক্ষীয়ে হাছিনা বেগমক বিচাৰি অভিযান চলাই আছিল। বঙালমৰাৰ নকল সোণৰ ব্যৱসায়ী আৰু জালনোট সৰবৰাহকাৰী চক্ৰক ৰক্ষণাবেক্ষণ দিয়াৰ নামত আৰক্ষীৰ নামত ধন লৈ আহিছিল হাছিনা বেগমে। হোটেলৰ পৰা হাছিনা বেগমৰ হৈ ধন সংগ্ৰহ কৰা এজন যুৱকক গ্ৰেপ্তাৰ কৰিছে বঙালমৰা আৰক্ষীয়ে। উল্লেখ্য যে নকল সোণ আৰু জালনোট ব্যৱসায়ীৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনি আৰক্ষী আৰু জনতাৰ চকুত তুলি দি ৰহস্যময় নাৰী হাছিনা বেগমে গোপনে চলাই গৈছিল ধন দাবী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।